এই আসনিখনৰ জৰিয়তে আপোনালোকে খুব সোনকালে এই আসনিখনৰ জৰিয়তে আৰু 20,000 টকা আপোনালোকৰ বেংক একাউণ্টত সোমাব। মাত্ৰ আমি গম পাব লাগিব যে প্ৰথম কিস্তি টকাটো পোৱাৰ পিছত ইয়াক আপোনালোকে সদ ব্যৱহাৰ কৰিছে। পোনপ্ৰথমে মই আজি অভিনন্দন জনাম যিসকল যুৱক যুৱতীয়ে এই স্বয়ম আঁচনিৰ দ্বাৰা হিতাধিকাৰী হিচাপে নিৰ্বাচিত হৈ ইয়াত সমবেত হৈছে। এই আঁচনিৰ জৰিয়তে প্ৰথম পৰ্যায়ত আমাৰ প্ৰতিগৰাকীৰ বেংক একাউণ্টত 30,000 টকা চৰকাৰৰ ফালৰ পৰা সুমুৱাই দিয়া হ'ব। মই বিশ্বাস কৰোঁ যে আজিৰ এই সভা শেষ হোৱাৰ লগে লগে বা অহাকালি নিচেই ৰাতিপুৱাই এই টকা আপোনালোকৰ একাউণ্টত জমা হ'ব। আমি এই আঁচনিখনৰ জৰিয়তে আপোনালোকে খুব সোনকালে এই আঁচনিখনৰ জৰিয়তে আৰু 20,000 টকা আপোনালোকৰ বেংক একাউণ্টত সোমাব। মাত্ৰ আমি গম পাব লাগিব যে প্ৰথম কিস্তি টকাটো পোৱাৰ পিছত ইয়াক আপোনালোকে সদব্যৱহাৰ কৰিছে, অৰ্থাৎ মোবাইল বা বাইক কিনিলে নহ'ব, ঠিক আছে। এই টকাটো দি আমি কিবা এটা মূলধনী কাম আৰম্ভ কৰিলে চৰকাৰে আৰু কেইটামান সুবিধা আগবঢ়াব। আমাৰ গাঁও অঞ্চলত আমি দেখা পাওঁ যে ৰেভিনিউ ডিপাৰ্টমেণ্টৰ পৰাই হওক, পঞ্চায়ত ডিপাৰ্টমেণ্টৰ পৰাই হওক, পি ডাব্লিউ ডি ডিপাৰ্টমেণ্টৰ পৰাই হওক, বিভিন্ন সৰু কাম আমাৰ গাঁৱত আমি চৰকাৰে কৰি গৈ থাকোঁ। এতিয়াৰ পৰা আমি স্বয়ম আঁচনিৰ যিসমূহ ইচ্ছুক গ্ৰুপ থাকিব তেওঁলোকক আমি পি ডাব্লিউ ডি ডিপাৰ্টমেণ্টত বিনামূলীয়াকৈ আমি ৰেজিষ্ট্ৰেশ্যন কৰি দিয়াৰ ব্যৱস্থা কৰিম। ইয়াৰ ফলত গাঁৱত যিমান সৰু সৰু কাম ওলাব সেই কামবিলাক চৰকাৰে নিয়ম কৰিছে যে অকল স্বয়ম আঁচনিৰ গোটসমূহকে এই কাম আমি কৰিবলৈ সুবিধা দিম, যাতে ডাঙৰ ডাঙৰ ঠিকাদাৰবিলাকৰ পৰিৱৰ্তে আমাৰ আত্মসহায়ক গোটবিলাকে এনেধৰণৰ কামত আগুৱাই যাব পাৰে। আনহাতে কিছুমান গ্ৰুপ থাকিব যোনে মীন উৎপাদন কৰিব, কোনোবাই কৃষি কামত হাত দিব, কোনোবাই আন ধৰণৰ গঠনমূলক কামত, গাহৰি ফাৰ্ম আদি বিভিন্ন কামত যোগ দিব। চৰকাৰে তেওঁলোকলৈকেও অনাগত দিনত আমি বেংক আৰু চৰকাৰৰ ৰাজসাহাৰ্য দুয়োটাই আগবঢ়াই এই গ্ৰুপবিলাকক আমি কাৰ্যক্ষম কৰি কৰি গৈ থাকিম। এতিয়া আমাৰ বহুতৰ মনত এটা প্ৰশ্ন আহে যে আমিও আবেদন কৰিছিলোঁ, আমিও পোৱা নাই। ইয়াতো হয়তো এনেকুৱা বহুত ব্যক্তি থাকিব যে যিসকলে পাইছে আৰু বহুতে পোৱা নাই। ইয়াৰ মূল কথাটো হ'ল এইটোৱে যে আমাৰ চৰকাৰে এই যেতিয়া আঁচনিখন আৰম্ভ কৰিছিলোঁ, আপোনালোকে জানে যে কোভিড-19 চলি আছিল, সেই সময়ত আমাৰ চৰকাৰৰ হাতত আমি যি ধৰণে আশা কৰিছিলোঁ আমাৰ হাতত পুঁজি আদি নাছিলে। 2020 চনটো আমি বাজেটত 2,00,000 ল'ৰা ছোৱালীক এই আঁচনি দিম বুলি কৈছিলোঁ, কিন্তু 4,00,000 ল'ৰা ছোৱালীয়ে এই আঁচনিটোৰ বাবে আবেদন কৰে। চৰকাৰে সিদ্ধান্ত লৈছে যে যি 2,00,000 এইবাৰ পাব তেওঁলোক এ প্লাছ গ্ৰুপত থাকি গ'ল, আৰু যিসকলে 2,00,000 নোপোৱাকৈ থাকিলে তেওঁলোকে আৰু নতুনকৈ আবেদন কৰিব নালাগে। অহা বছৰ এই গ্ৰুপবিলাকত আমি পোনে পোনে 50,000 টকা সেই গ্ৰুপবিলাককো আমি যোগান ধৰিম। অৱশ্যে যিসমূহ গ্ৰুপৰ সদস্য বেংকত আগতে টকালৈ ঘূৰাই দিয়া নাই তেওঁলোক এই আঁচনিৰ আওতাৰ ভিতৰত নাহিব।
সেই কথাখিনি আপোনালোকক আমি আগতে কৈছিলোঁ। কিন্তু বেংকৰ পৰা যদি এনওচিখন আনি আমি ডিচি অফিচত দিব পাৰোঁ, তেতিয়াহ'লে এই আঁচনিৰ বাবে আমি নিজকে হিতাধিকাৰী হিচাপে আমি বিবেচিত কৰিব পাৰিম। এই কথাখিনি মই এইকাৰণে কৈছোঁ যে এই ধৰণৰ আঁচনি আমাৰ ৰাজ্যত আগতেও কেতিয়াও হোৱা নাই। তিনি বছৰ আগতে আমি চেষ্টা কৰিছিলোঁ যে 1,00,000 লোকক সামৰি আমি স্বয়ং আঁচনিখন আৰম্ভ কৰিম, কিন্তু যিকোনো কাৰণতে নহওক কিয় বেংকৰ পৰা সহযোগিতা আমি যিধৰণে পাব লাগিছিল সেইধৰণে নোপোৱা কাৰণে তিনি বছৰ আগতে আমি আৰম্ভ কৰিব খোজা আঁচনি এখন আমি এই বছৰ আৰম্ভ কৰিব পাৰিলোঁ। এই বছৰটো আমাৰ বাবে অত্যন্ত প্ৰত্যাহ্বানৰ বৰ্ষ আছিল।